এতিয়া আমি ইণ্টাৰফাৰেঞ্চ ইন ইনভলিউট গিয়াৰটো পঢ়িম। তো ইনভলিউট গিয়াৰ মানেতো তোমালোকে এনে বুজি পাইছে কি হয়। এইটো হ'ল ইনভলিউট প্ৰফাইল হয়, বুজি পাইছে। তো ইনভলিউটটো এইখিনি হৈ গ'ল ইনভলিউট, এইখিনি নন ইনভলিউট প্ৰফাইল। তাৰ আগতে এইটো চাৰ্কল, এইটো বেছ চাৰ্কল, বেছ চাৰ্কলৰ ওপৰত থাকে পিচ চাৰ্কল, পিচ চাৰ্কলৰ ওপৰত থাকিব এডাণ্ডাম, আৰু ইফালে একদম তলত থাকিব ডেডাণ্ডাম, তাৰ ওপৰত থাকিব ক্লিয়াৰেঞ্চ চাৰ্কল হ'ব। তাৰপিছত কি কৈছে, দ্য প্ৰফাইল অফ গিয়াৰ ইজ ইনভলভ আউটসাইড দ্য বেছ চাৰ্কল, বেছ চাৰ্কল আউটসাইডত and inside the base outside the base circle and inside the base circle it is non-involute profile. Mapping of involute profile of one gear with non-involute profile of the other results into interference result করে। It a method to prevent interference কেনেকৈ প্ৰিভেণ্ট কৰিবি, এটা হ'ল আণ্ডাৰ কাটিং অফ গিয়াৰটো যদি আণ্ডাৰ কাট কৰোঁ তেতিয়া সেইটো হ'ব। নেক্সট আণ্ডাৰ কাটিঙত কি হ'ব, লিমিটেশ্যন ষ্ট্ৰেংথ অফ দ্য টুথ ডিক্ৰিজেছ এট বেছ, ষ্ট্ৰেংথ অফ দ্য টুথটো ডিক্ৰিজ কৰে। নেক্সট আহিব ইনক্ৰিজ প্ৰেছাৰ এংগলটো ইনক্ৰিজ কৰিব। তাৰপিছত ষ্টাবিং দ্য টিথটো ষ্টাবিং কৰিব, হয় নাই। নেক্সট হ'ব ইনক্ৰিজিং প্ৰেছাৰ এংগল, ষ্টাবিং দ্য টিথ, আণ্ডাৰ কাটিং দ্য গিয়াৰটো আণ্ডাৰ কাট কৰাটো। আণ্ডাৰ কাট কৰা মানে এইখিনি কাটাটো আণ্ডাৰ কাটিং। ষ্টাবিং মানে এইটো সৰু কৰি দিয়াটো ষ্টাবিং বুলি কয়। তাৰপিছত নেক্সট আহিব ইনক্ৰিজ দ্য নাম্বাৰ অফ টিথ, নেক্সট ইনক্ৰিজিং দ্য চেণ্টাৰ ডিষ্টেঞ্চ। এইকেইটা হ'ল আমাৰ ইণ্টাৰফাৰেঞ্চ কমোৱা মেথডটো। এটা মিনিমাম টুথ ৰিকুৱাৰ্ড টু প্ৰিভেণ্ট ইণ্টাৰফাৰেঞ্চ। যদি নাম্বাৰ অফ টিথ যদি ইনক্ৰিজ কৰিব লাগে তেতিয়া মিনিমাম কিমান টিথ লাগিব ইণ্টাৰফাৰেঞ্চ ৰখোৱাৰ কাৰণে। এটা এইটো ফৰ্মুলাটো হ'ল টিথ অফ পিনিয়ন ইজ ইকুৱেল টু টুৱাইচ AP ডিভাইডেড বাই √1 প্লাছ G ব্ৰেকেটত G প্লাছ 2 চাইন স্কুৱেৰ ফাইটো প্ৰেছাৰ এংগল -1 to √9, আৰু টিথ অফ গিয়াৰটো হ'ব 2 into এডাণ্ডাম অফ গিয়াৰ ডিভাইডেড বাই √1 প্লাছ এইটো 1/G হৈ যাব, এইটো 1/G হৈ যাব প্লাছ 2 চাইন স্কুৱেৰ -1। বুজি পাইছে। G মানে হ'ল গিয়াৰ ৰেচিঅ' টিথ অফ গিয়াৰ ডিভাইড বাই টিথ অফ পিনিয়ন। আৰু মিনিমাম টুথ ৰিকুৱাৰ্ড ফৰ পিনিয়ন টু প্ৰিভেণ্ট ইণ্টাৰফাৰেঞ্চ ইন ৰেক এণ্ড পিনিয়ন এৰেঞ্জমেণ্ট। ৰেক এণ্ড পিনিয়ন এৰেঞ্জমেণ্টত ৰেকটোতো বাৰু তেনেকৈ ষ্ট্ৰেইট থাকে, পিনিয়নটো কিমান মিনিমাম হ'ব লাগিব। ৰেক এণ্ড পিনিয়নৰ ক্ষেত্ৰত এইটো হ'ব 2 into এডাণ্ডাম ডিভাইড বাই চাইন স্কুৱেৰ 5। তলৰখিনি নাথাকে, গিয়াৰ ৰেচিঅ' নাথাকে। ক্লিয়াৰ হৈছে। এতিয়া নেক্সট আহি গ'ল চাইক্ল'ডেল টুথ প্ৰফাইল। চাইক্ল'ডেল টুথ প্ৰফাইলটো এনেকুৱা হয়, এইটোতো আমি পঢ়িছিলোঁ। এইটো এপিচাইক্লইড, এইটো হাইপ'চাইক্লইড, হয়নে। এতিয়া চাইক্ল'ডেল টুথ প্ৰফাইলত ফেন'মেনা অফ ইণ্টাৰফাৰেঞ্চ ইজ এবচেণ্ট। চাইক্ল'ডেলত ইণ্টাৰফাৰেঞ্চ নাথাকে মানে চাইক্ল'ডেল টুথ প্ৰফাইল। তো টুথ হেভ স্প্ৰেডিং ফ্লেংক কণ্ট্ৰাষ্ট ষ্ট্ৰংগাৰ। মুঠতে ইয়াতে ইণ্টাৰফাৰেঞ্চৰ হেৰিটো নাথাকে। যেনেকৈ তোমাৰ ইনভলিউটত আমি এটা আণ্ডাৰ কাটিং কৰিবলগীয়া হৈছিলে ইনভলিউটত, ইয়াতে নালাগে। ইয়াতে এইটো হাইপ'চাইক্লইড আৰু এইটো এপিচাইক্লইড। বুজি পাইছা।
এইখিনি তোমালোকে চাব পাৰা, এইখিনি আমি যোৱাকালি পঢ়িছিলোঁ। চ' ইলিপ্টিকেল যোনটো ইপিচাইক্লিক গিয়াৰ ট্ৰেইনৰ বিষয়ে, তো এইখিনিতো আমাৰ হৈ গৈছে হয়নে। এতিয়া নেক্সট আমি এতিয়া এইখিনি পঢ়িলে হ'ল যে কি টি এ টি পি আৰু টি চিৰ টৰ্ক হয়, তেতিয়াহ'লে পাৱাৰ ইকুৱেশ্যন ফৰ ষ্টেডি ষ্টেটটো কি হ'ব? পাৱাৰ ইকুৱেশ্যন এইটো আহি যাব পাৰে দেই, পাৱাৰ ইকুৱেশ্যন ফৰ ষ্টেডি ষ্টেট। তো T1 ω1 পাৱাৰ ইজিকেল টি ওমেগা হয়, সেইটোৱে কৈছোঁ আৰু পাৱাৰ এ প্লাছ পাৱাৰ বি প্লাছ পাৱাৰ চি ইজিকেল 0, সেইটো পাৱাৰ ইকুৱেশ্যন হ'ব। হুইচ ইজিকেল টি এ ওমেগা এ প্লাছ টি বি ওমেগা বি প্লাছ টি চি ওমেগা চি ইজিকেল 0। নাও ইউজ টৰ্ক ইকুৱেশ্যন। টৰ্ক ইকুৱেশ্যনটো কি হ'ব? টৰ্ক ইকুৱেশ্যন যদি পাৱাৰ ইকুৱেশ্যনটো হ'ব পি এ প্লাছ পি বি প্লাছ পি চি ইজিকেল 0। টৰ্ক ইকুৱেশ্যনটো হ'ব টি এ প্লাছ টি বি প্লাছ টি চি ইজিকেল 0। এইটো টৰ্ক ইকুৱেশ্যন, বুজি পাইছা? পাৱাৰ ইজিকেল টি ওমেগা, পাৱাৰ ইজিকেল টি ওমেগা বা টি ইজিকেল 1/ω যদি পাৱাৰটো কনষ্টেণ্ট থাকে। সেইকাৰণে আমি এইটো কালি পাইছিলোঁ আমি হয়নে। সেইকাৰণে আমি কি পাইছিলোঁ? টৰ্ক ইজ ইনভাৰ্চলি প্ৰপৰ্চনেল টু স্পীড এণ্ড স্পীড ইজ ইনভাৰ্চলি প্ৰপৰ্চনেল টু নাম্বাৰ অফ টিথ। ক্লিয়াৰ? এটা নেক্সট প্ৰেছাৰ এংগল 14 হাফ ষ্টাফ চিষ্টেমটো কি হ'ব? নাম্বাৰ অফ টিথ 12 হ'ব। 14 হাফ ফুল চিষ্টেমটো হ'ব 32, মানে 12 32, 12ৰ পিছত 14, 14ৰ পিছত 18, মাজতে 32টো থাকি গ'ল। 20 ষ্টাফ চিষ্টেমটো 14 হৈ গ'ল, 20 ফুল চিষ্টেমটো হ'ব 18। ক্লিয়াৰ? আৰু এইটো যদি চাৰ্কুল হয়, তিনিটা যদি চাৰ্কুল নহয় গিয়াৰ যদি হয়, আৰ এ ইজ ইকুৱেল টু আৰ চি প্লাছ 2 আৰ বি আৰু টি এ ইজ ইকুৱেল টু টি চি প্লাছ 2 টি বি হ'ব। চ' আমাৰ গিয়াৰৰ চেপ্টাৰটো কমপ্লিট হৈ গৈছে। নেক্সট আমি চাম বেলেগ ফ্লাইহুইল চাব পাৰোঁ, নতুবা আমি হেৰি চাব পাৰোঁ